বৰষুণ দি আছে, আমি ওলালোঁ আৰু দিল্লীলৈ। শুনক, আমি এতিয়া ট্ৰেইনৰ ষ্টেচন গৈ আছোঁ, ৰেলৱে ষ্টেচন, ট্ৰেইনত যাম। অলপ আমাৰ বৰষুণ নহয়, ইমান বেছি বৰষুণ নাই যে দিছে, আৰু ঠাণ্ডাও লাগিছে অলপ। জেগাত জেগাত বেগত ভৰাই লৈ আহিছোঁ, নো টেনশ্যন ইয়াৰ। চাওক, আপোনালোকে দেখিবলৈ পাইছে কুৰুক্ষেত্ৰ ব্ৰিজ, ইমান ডাঙৰ, চব নাচক চব ইমান গাড়ী গৈছে, ৰাস্তাটো ইমান ডাঙৰ, এইফালেও এটা আছে ৰাস্তা, বাপ্পাও মজা ৰাস্তা। এই চাওক না, মজা। বোলক আমি এতিয়া ষ্টেচনফালে যাম। আৰু এতিয়া আমি ষ্টেচনত ৰৈ আছোঁহি, পিছত 10:45 আছে ট্ৰেইন, দিল্লী যামকে আমি ট্ৰেইন আহিব অলপ পাছতে। তো এতিয়া বৰ্তমান ষ্টেচনত আছোঁ, আজিতো তামাম ঘূৰিম আৰু দিল্লী, দিল্লী তামাম ঘূৰিম আজি, কিন্তু ষ্টেচনত আছোঁ এতিয়া বৰ্তমান। আমি দিল্লী পাই গ'লোহি বৰ্তমান, দিল্লীত চব ইয়াত বৰ্তমান আমি ষ্টেচনৰ পৰা বহুত ঘূৰি আছে ইয়াত। বহুত ভিৰ আছে দিল্লীত ষ্টেচনত, মই বৰ্তমান নামি দিলি, তাত চাওঁ বহুত ভিৰ আছে। চাওক চাওক চাওক, দিল্লী দিল্লী নিউ দিল্লী দিল্লী চাওক, বহুত ভিৰ আছে ষ্টেচন, দিল্লী ষ্টেচন। দিল্লী ৰেলৱে ষ্টেচন হয়, এইটো এইটো আছে ৰেলৱে ষ্টেচন, এইটো ছাইডত, এইটো ছাইডত আছে ৰেলৱে ষ্টেচন। ইয়াত গৈ পিনে টিকেট কাটে ৰেলৱে ষ্টেচনৰ, এই ভিতৰত গৈ পিনে টিকেট কাটে ৰেলৱে ষ্টেচনৰ। তো এইটো ছাইডত, এইটো দিল্লী ছাইডত, এইটো টাউন চাউন যাব পাৰি এইটো ছাইডত এনেকৈ। তো ইয়াৰ পৰা অট' ধৰি পিনে ৰেলৱে ষ্টেচনৰ পৰা যাব পাৰি দিল্লী ঘূৰিবৰ কাৰণে। তো ইয়াত চাওক, তামাম মানুহ, এই তামাম ভিৰ, তামাম ভিৰ। এয়াই হৈছে দিল্লী, বৰষুণ দি আছে এতিয়া, ক'লৈও যাব নোৱাৰোঁ। দিল্লী লালকিল্লা চাবলৈ বুলি আহি আছিলোঁ আমি, অলপ পাছত বৰষুণ কেতিয়াৰে নাজানো, যাম আৰু। এয়া চাওক, মানুহ দৌৰিছে, পূৰা বৰষুণ দিছে, ইয়াত অকল অ'টো টেক্সিহে পোৱা যায়, মেহেংগী এৰিয়া হেনো, কি ক'বা আৰু দিল্লী। দিল্লী চাওক আপোনালোকে, মানুহ চাওক, তামাম মানুহ, ৱাও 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 ৱাও, তামাম মানুহ, চাওক চাওক মানুহ, চাওক মানুহ চাওক, এয়া চাওক, বৰষুণ দিছে দিল্লীত। চাওক আগলৈ মানুহ দেখাইছে আপোনালোকক, অলপ চাওক মানুহ, চাওক তামাম মানুহ, চাওক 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 মানুহ, চাওক মানুহ, চাওক আপোনালোকে মানুহ চাওক, দিল্লীত ইমান ভিৰ আছে মানুহ। এয়াই আৰু দিল্লী, চাওক মানুহ, চাওক মানুহ, চাওক চাওক, দিল্লীত তামান পুৰা গাড়ী ভিৰ, দিল্লী চাওক আপোনালোকে, চাওক চাওক চাওক, দিল্লী পুৰা বৰষুণ দিছে আজি, লাভটোৱে বেয়া চাগে মোৰ।
ভাবিছিলোঁ লালকিল্লা চাবলৈ যাম, কি হ'ব নাজানো আৰু আজি কি হয়। এতিয়া চাওক দিল্লী, আপোনালোকক দিল্লীকে দেখাইছোঁ, এতিয়া দিল্লীকে চাওক আপোনালোকে। এতিয়া চাওক দিল্লী হয়, দিল্লী চাওক আপোনালোকে, চাওক চাওক দিল্লী, দিল্লী তামাম মজা, আগে তামাম মজা, চাওক না, চাওক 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 আপোনালোকে, তামাম মজা, ইয়ে বঢ়িয়া, সেই চাওক। এয়াই চাওক দিল্লী হয়, এয়াই নিউ দিল্লী হয়, চাওক আপোনালোকে, চাওক দেখাবলৈ চেষ্টা কৰিছোঁ দিল্লী হয় এয়া, তো দিল্লী চাওক আপোনালোকে, ময়ো আহিছোঁ আপোনালোকেও দেখাইছোঁ দিল্লী চাওক। ৱাও টেক্সি, ইণ্ডিয়াৰ দিল্লী হয়, চাই লওক আপোনালোকে ইণ্ডিয়াৰ দিল্লী কেনেকুৱা হয় পৰিৱেশ, ইণ্ডিয়াৰ দিল্লী আপোনালোকক দেখাইছোঁ পৰিৱেশ কেনেকুৱা, তাকো দেখাইছোঁ আপোনালোকক, চাই যাওক ইয়াত কিমান ভিৰ আছে, তাকো চাওক, বহুত ভিৰ আছে ইয়াত, চাওক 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 চাৰিওফালে ভিৰে ভিৰ, চাওক আপোনালোকে, চাওক চাওক এয়া ধুনীয়া জেগা, চাওক না, চাওক আপোনালোকে, চাওক চাওক, বহুত ধুনীয়া জেগা হয়, চাওক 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 চাওক, এয়া চাওক চাৰিওফালে গছ গছনি, চাওক আপোনালোকে, চাওক চাওক, এই মজা বঢ়িয়া, চাওক চাওক। দিল্লী চাওক আপোনালোকে, বাপৰে,
ডাঙৰ ডাঙৰ হোটেল দে, বাপৰে।